নমস্কাৰ বন্ধু বান্ধৱীগা আজি মোৰ মানে এইটো ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ আজি আৰু ৰাতিপুৱা বাৰীলৈ আহি আছোঁ আৰু এইকেইদিন খুব বেছি বৰষুণ হৈ আছে আৰু বৰষুণৰ বাবে বাৰীত এনেকৈ বিশেষ কাম চাম লাগিব পৰা নাই বৰষুণ হৈ থকাৰ বাবে আমি তাত গুটি ৰুইছিলোঁ গুটি চুটিবোৰতো বেয়া হৈ যাব পাৰে ইমান বেছি বৰষুণ হৈছে আজি তিনিদিনে প্ৰায় বৰষুণেই হৈ আছে আৰু বাৰীলৈ আহি কিনে ৰাতিপুৱা দেখিছোঁ ৰাখিছে আমাৰ বেঙেনা গছ আৰু সেই বেঙেনা গছখিনি মানে বেছি ভিৰ হৈ যোৱাৰ বাবে একদম হেৰি হৈ গৈছে গছজোপা বাগৰি পৰিছে এইবোৰত দেখিছে নাই পূৰা বাগৰি পৰিছে যিহেতুকে বৰষুণ দি আছে মাটিবোৰ কোমোৰ হৈ আছে আৰু বেঙেনা পূৰা ভিৰকৈ লাগি আছে এই লাগি থকাৰ বাবে বাগৰি বাগৰি পৰিছে সেইবোৰ আমি কুটি চুটি ঘাই মেলি দিবলগীয়া হৈছে আৰু বেঙেনা পূৰা ডাঙৰ হৈ আছে আৰু চিঙিব লাগে চিঙা নাই ছিঙিব লাগিব আজি এইভিনত বেঙেনা পূৰা বাগৰি বাগৰি পুৰিছে একদম গছবোৰ আৰু গছ কোমল হৈ আছে বৰষুণ চৰষুণ পিঠাৰ বাবে গতিকে সেয়া আৰু আহি কিনে পিছ টাইম মানে খুটি চুটি মাৰি মেলি দিব লাগিব আৰু নহ'লে এইগিনা যদি এনেকৈ ভিৰকৈ লাগি থাকে চব বাগৰি যাব আৰু এজোপা গছতে যদি মানমান যদি লাগিব হয় পূৰা বাগৰি গৈছে গছ গোচা প্ৰতিজোপা গছতে লাগি আছে আৰু সেইকাৰণে আমি আজি পিষ্টামে আহি খুটি চুটি মাৰি দিব লাগিব খুটি মাৰি মাৰি মেলি মানে বান্ধি দিব লাগিব বেঙেনা গছবোৰ মানে গাড়ী যেতিয়া আমি ইয়াত বেঙেনা চিঙি বুলি আহিলোঁ সেইফালে আমাৰ ইয়াত বেঙেনা পাঁচ ছশমান ছিঙিব পৰা হৈ আছে এতিয়া ছিঙি দিব লাগিব যদি বেঙেনা গছ বেঙেনাবোৰ ডাঙৰ হৈ গৈছে আৰু গছজোৰা ছিঙি যেতিয়া বৰষুণ সেনে বাগৰি মেলি ফুৰিব এইফালে বাকী লগাই দিয়া আছে সেইখিনি ছিঙিব হোৱা নাই এতিয়া অকল এইখিনি আজি ছিঙি তাত আমাৰ মানে চল্লিছ কেজিমান বেঙেনা ওলাব অহাকালিলৈ বজাৰ আছে তেওঁ এতিয়া উদি মুদি সেই বেঙেনাখিনি আপোনালোকে দেখিছে সেনে পুৰা গছত লাগি ভিৰ হৈ আছে আৰু সেইখিনি আমি চিঙিম ছিঙি মেলি বিকিব লাগিব দে সপ্তাহ সপ্তাহ ছিঙি থকা হয় সপ্তাহটোত অকল এদিন ছিঙিছোঁ যিহেতুকে বেঙেনাখিনি অকণমান ডাঙৰ কৰি মেলি ছিঙিবলগীয়া হৈছে মই বাকী বস্তু এইফালে লগাইছিলোঁ যিহেতু এইকেইদিন বহুত বেছি বৰষুণ হৈছে বৰষুণৰ পৰা গুটিটো বহুত বেছি লোকচান হ'ল আগতীয়াকৈ লগাই মেলি সেয়া আৰু এতিয়া এইখিনি বেঙেনা চিঙে ধোঁৱাটো অহাকালিলৈ বজাৰ যাব লাগিব সেইফালে ইয়াত পুলি আমাৰ লগাব পৰা নাই বৰষুণ দি আছে সেইফালে কিবা কিবি ভিম চিন লগাইছিলোঁ সেইখন বৰষুণৰ পৰা অকণমান বেয়া হ'ব এতিয়া গুটি যিহেতুকে অলপ আগতীয়াকৈ লগোৱা হ'ল সেইখিনি বেঙেনা দেখি পিনে আপোনালোকে আৰু এইখিনি এতিয়া আমি ছিঙি আছোঁ বেঙেনা সেইফালে বাহিৰে ছিঙি আছে আৰু মই এতিয়া ময়ো ছিঙিব লাগিব আৰু এতিয়া সময় প্ৰায় চাৰিটামান বাজি গ'ল নহয় নম চিঙিব লাগিব নহ'লে আন্ধাৰ হৈ যাব গৈখিনি বৰষুণৰ কাৰণে খুব বেছি বেয়া হৈছে বাম খেতিৰ কাৰণে বোলে আমাৰ মেম আহিছে এতিয়া মেমে ছিঙি আহি আছে বেমাৰ গাইছে আমাৰ বেঙেনা চিঙি হৈ গ'ল আৰু আমি ভাবিছিলোঁ ত্ৰিছ চল্লিছ কেজিমান ওলাব বুলি আমাৰ এতিয়া বেঙেনা প্ৰায় পঞ্চাছ কেজিমান ওলাই গ'ল যদি ভালকৈ গছবোৰ হোৱাই নাই যদি ভালকৈ লগা হয় তেতিয়া আৰু বেছি ওলাব আমাৰ সেইডোখৰী জেগাতে তেতিয়া এক কুইণ্টেল ডেৰ কুইণ্টেল বেঙেনা চিঙিব পৰা হ'ব ছাগলীও আছে লগাই থৈ এতিয়া তাত সেইখিনি আমি ধৰক পুনৰ লাগিব ষ্টাৰ্টিং কৰিছেহে ফুলিছে গছ আৰু এইবোৰ নহয় তেতিয়া আমি আজি প্ৰায় চাৰি সপ্তাহমান চিঙি বিকি বিকাশ হ'ল আৰু সেয়া যিমানখিনি ভাবিছিলোঁ তাতকৈতো অলপ বেছি ওলাইছে ইয়াত দেখিছেনে আপোনালোকে দুটা জোলাত ওলাইছে এইফালে দুটা বেগত আপোনাৰ পঞ্চাছ কেজি এতিয়া সত্তৰ কেজিমান বেঙেনা ছিঙিব পৰা হৈছেগৈ আৰু এনেকৈ আমি এইখিনি নতুনকৈ লগাইছিলোঁ আৰু আগত আছিলে আমাৰ এইখিনি বেঙেনা যিখিনি আমি হাল চাল বোৱাই দিলোঁ তেতিয়াহে আকৌ এইখিনি নতুনকৈ লগাই সেইখিনি ছিঙিব পৰা আৰু বিকিব পৰা হৈ গৈছে তাত আমাৰ প্ৰায় বেঙেনা এনেকৈ ডাঙৰ বেঙেনা এতিয়া ছয় সাতশমান সাতশমান পুলি আছে আৰু বাকীসকলে আমাৰ সাতশ আঠশমান পুলি লগাই থৈ দিয়া আছে তাত এনেকৈ আগলৈ আৰু সেইখিনি আমি ধৰক ছিঙা নাই ছিঙিব পৰা হোৱা নাই সেইখিনি ফুলিছে আৰু লাগিছে এইখিনি ইয়াত আমি এতিয়া ছিঙি আছোঁ গছ ইমান ভালকৈ মেচটি হোৱা নাই তথাপিতো বেঙেনা ধুনীয়া লাগন লাগিছে আৰু ওলাইছে প্ৰডাকশ্যন দিছে বুলি ক'ব লাগিব যদি আমি এতিয়া সাতশ সাতশমান গছত ছিঙি থাকি বিকি থাকিব পৰা হৈছে এতিয়া আমাৰ বাৰীত অকল ছিঙি কিনে বিকিবলৈ কেৰেলা আৰু বেঙেনা আছে বাকী আমি যিবোৰ আছিলে চব ভাল বোৱাই মেলি দিলোঁ আৰু গুটি লগাই দিলোঁ আৰু গুটি লগোৱা পিছতে দুদিন তিনিদিনমান পিছতে বৰষুণ দিলে আমাৰ যিফালে বীন লগাইছিলোঁ বীনবোণ সেইখন বেয়া হৈ যাব আৰু এইফালে ৰঙাওঁ ৰঙালাও লগাইছিলে ৰঙালাওবোৰ পুলি ফুটিছে সেইখিনি একো নহয় বুলি ভাবিছোঁ আৰু বীনবোৰ যিহেতুকে ফুটিছে যদিও বীনবোৰ খুব মানে মৰি যোৱাৰ চাঞ্চ এটা থাকে গতিকে সেইফালে আগলৈ লগাইছিলোঁ আমি তাত এইফালে লগাইছোঁ এতিয়া আমি ৰঙালাও সেই ৰঙালাওখিনিও গোটেই ফুটিছে ধুনীয়াকৈ আৰু ফুটিলে পিছতহে গম পোৱা যাব পুলিবোৰ থাকিব নেথাকে আৰু আগত আছে আমাৰ জাতিলাও কেৰেলা সেই গোন্ধাটো নতুনকৈ বগাইছে আৰু লাগিবলৈ দেৰি লাগিব সময় লাগিব আৰু তথাপিতো আৰু এতিয়া যিহেতুকে দুখুত আছোতকৈ লাও পুলিবোৰ আমাৰ বগাইছে আৰু কেৰেলাও বগাইছে আমাৰ কেৰেলা এইফালে পুৰণি গছ আছিলে দুখন চাঙত সেইকেইখনত লাগিছে সেইখিনি কেৰেলা চিঙি থাকিব পাৰে সেইফালে আমাৰ নতুনকৈ ৰোৱা লাও পুলি আৰু সেইখিনি আমি এতিয়া খুটি খাই কিনে ওপৰত চাঙলৈ তুলি দিব লাগিব যিহেতুকে বহুত দীঘল দীঘলকৈ বগাই গৈছে এনেকৈ গৈ আমি লগাই থৈছোঁ চঙত জাও জাতি লাও আৰু সেইখিনি এতিয়া পুলি বান্ধি আছোঁ যিহেতুকে সময় পোৱা নাই বুলি ক'ব লাগিব ধৰি কিনে বৰষুণ চৰষুণ দি আছে বেছি পাৰিলে অহাও নাই এতিয়া ধুমধুম বান্ধি আছোঁ পানী লাও পুলিখন এতিয়া পুলি আৰু ডাঙৰ ডাঙৰ হৈ গৈছে লাগিছেনে বগাইছে আৰু লতাবোৰ এতিয়া খুটি গাই গাই মানে একদম চাঙলৈ এনেকৈ ওপৰলৈ তুলি দিব লাগিব আৰু ধুনীয়াকৈ নহ'লে পানী এনেকৈ তলে তলে বগাই পেলাই